नमस्कार मैं विजय कलिता एन डी 24 एक विशेष अनुष्ठान आपको स्वागत आज अनुष्ठान अक व्यतिक्रम अक विशेष हम बहुते डिजिटल प्लेटफर्म बहुते विभिन्न काम कर आज आपको अक बेलेग विषय लाइव से एन एफ टी अर्थात नन फंजिबल टोकन कि एन एफ टी आपुनी শুনিছে বা বিভিন্নজনে সেই নাম আজিলৈকে হয়তো শুনা নাই আজি প্ৰথমবাৰৰ বাবে সেই শব্দটো আপুনি শুনিছে নামটো হৈছে এন এফ টি বা নন ফাঞ্জিবল টোকেন আসলে কি হয় ডিজিটেল মাধ্যমত কি ধৰণে আপোনাৰ যদি ক্রিয়েটিভিটি থাকে বা আপোনাৰ যদি সৃজনশীলতা থাকে কি ধৰণে আপুনি ব্যৱহাৰ কৰিব পাৰে বা কি ধৰণে আপুনি উপার্জন কৰিব পাৰে সকলো কথা কম সকলো কথা সহজ সরল ভাষাত আজি আপোনালোকক বুজাবলৈ চেষ্টা কৰিম গতিকে এন এফ টি মানে নো কি কি ধৰণে আপোনালোকে তাৰ পৰা উপার্জন কৰিব পাৰিব বা ব্যৱহাৰ কৰিব পাৰিব সেই সকলো কথা আমাৰ এই অনুষ্ঠানৰ জৰিয়তে কম গতিকে চাই থাকক আমাৰ এই বিশেষ অনুষ্ঠান প্রিয় দর্শক এন এফ টি হয়তো প্রথমবার আপনি সেই নামটা শুনেছে বা আগতে হয়তো শুনব পারে কিন্তু এন এফ টির জড়িয়ে কি ধরনের ডিজিটাল মাধ্যমত উপার্জন করব পারি বা ব্যবসায় করব পারে সেই কথাসমূহ হয়তো আপনি না জানে এই মুহূর্তত কালার্স অফ ইন্ডিয়ার কো ফাউন্ডার ধ্রুপদ দাস আছে আমার সঙ্গে মানে অকান সঙ্গে কথা পাতি চেষ্টা করছো আমার এই বিশেষ অনুষ্ঠান আপনার স্বাগত জানাইছো থ্যাংক ইউ প্রথম কথাটো হৈছে আমাৰ মানে অনুষ্ঠানটোৰ জৰিয়তে আমাৰ যিখিনি দৰ্শক আছে আজি আমি তেওঁলোকক অকণমান জনাবলৈ বিচাৰিছোঁ যে এন এফ টি বা নন ফাঞ্জিবল টোকেন কি হয় আচলতে আজি কেইদিনমান পূৰ্বলৈকে হয়তো ময়ো কথাখিনি নাজানিছিলোঁ বা বিভিন্ন আমাৰ যিসকল দৰ্শক আছে কিছু সংখ্যকে জানে বা গৰিষ্ঠ সংখ্যকে কথাখিনি নাজানিব পাৰে একেবাৰে সহজ সৰল যদি আমি কথাত ক'বলৈ যাওঁ এন এফ টি বা নন ফাঞ্জিবল টোকেন আচলতে গোটেই বিষয়টো কি বা বস্তুটো কি এতিয়ালৈকে যদি আপুনি আৰ্ট চাব যায় আমি যি বস্তু হাতেদি ধৰিব পাৰোঁ সেইটো ফিজিকেল আৰ্ট হয় আপুনি পেইণ্টিং এটা বনালে সেইটো আপুনি বেচিলে সেইটোৱে এতিয়ালৈকে চলি আছে আৰ্ট আজিকালি কি হৈছে এন এফ টি এটা নতুন টেকন'লজি ওলাইছে ব্লকচেইনত বেছ থাকে আৰু সেই টেকন'লজি লৈ পেলাই আমি এতিয়া ডিজিটেল বস্তুকো আমি নিজে হাতত ধৰিব পাৰোঁ হাঁ আমি মানে উকিলে যি পজেশ্যন কওঁ সেই পজেশ্যন আমি এতিয়া ডিজিটেল বস্তুৰো ল'ব পাৰোঁ এতিয়া আপুনি যেতিয়া ডিজিটেল আৰ্ট বনায় ফিজিকেল আৰ্ট বনায় এইবোৰ সব বস্তু এতিয়া আপুনি এন এফ টি এটাত সোমাই পেলাই আপুনি বস্তুটো পুৰা গ্ল'বৰ লগত শ্বেয়াৰ কৰিব পাৰে মেইন বস্তু এন এফ টি এইটো মনত থ'ব লাগে কি এন এফ টি হোৱাৰ পিছত আমাৰ সব আৰ্টিষ্ট বহুত এটা প্লেটফৰ্ম এটা পাইছে যোনে এই প্লেটফৰ্ম লৈ পেলাই এতিয়া পুৰা গ্ল'বেল অডিয়েঞ্চ এটাত ৰিচ আউট কৰিব পাৰে আৰু এন এফ টি টেকন'লজিকেলি বেছি কমপ্লিকেটেড বস্তু নহয় হাঁ বহুতেতো এনেকৈ নাজানে কি কম্পিউটাৰ কেনেকৈ চলে বা চেলফোন কেনেকৈ চলে আমি সেইবোৰ টেকনিকেলিটিজত সোমাব নালাগে আপুনি এই টেকন'লজিৰ আপোনাৰ মেইন পাৰ্পাছটো কি আৰু আপোনাৰ জীৱনত কি ভেল্যু আনিব সেইটো আমি বুজিব লাগে আৰু এন এফ টি এনেকুৱা এটা পাৱাৰ আহিছে আমাৰ হাতত যোনটো লৈ পেলাই আমি বহুত ডিফাৰেণ্ট বিভিন্ন টাইপৰ প্ৰজেক্টছ কৰিব পাৰোঁ কেনেকৈ ইকনমিক মডেল বনাব পাৰোঁ আৰু বেলেগ বেলেগ মনিটাইজেশ্যন স্কিম ওলাব পাৰোঁ এটা মই আপোনাক ভাল এক্সাম্পল দিওঁ এটা আপোনাৰ গামোচা আপুনি জানে এতিয়া গামোচাৰ আমি গামোচাত এতিয়া জি আই টেগ এটা আহিছে হাঁ জি আই টেগ আহিছে এই জি আই টেগ এতিয়া তাৰ মানে কি হ'ল যদি আপুনি গামোচা এটা তামিলনাডুত কিনিব যায় আৰু আপুনি গামোচা এটা দেখে আপুনি ক'ত জানে কেনেকৈনো গম পাব কি গামোচাটো গুৱাহাটীত বনাইছে নে অসম মানে তামিলনাডুত বা চাইনাত বনোৱা হৈছে আমিতো নাজানে এতিয়া আপুনি সেই গামোচাটো যদি আপুনি ব্লক চেইনত এন এফ টি হিচাপে বেচা যায় তেতিয়া স্কেন কৰি পেলাই আপুনি 100% গম পাব এইটো গুৱাহাটীৰ পৰা আহিছে বা অসমৰ পৰা আহিছে সেইটো মেইন ভেল্যু আৰু আজিকালি মানে নতুন এটা বিল আহিছে হেৰিটেজ গামোচাটো প্ৰটেক্ট প্ৰিজাৰ্ভ কৰিবৰ কাৰণে আৰু সেই বিলতো আপুনি বিলটো যদি আপুনি চাই তাত লিখা আছে কি এতিয়া গামোচাবোৰ এন এফ টি হিচাপে বেচা যাব তাৰমানে এইটো এতিয়া আপুনি বেক এণ্ড টেকন'লজি এটা যেনেকৈ কম্পিউটাৰ এটা আমাৰ হাতত আহিল কম্পিউটাৰ অহাৰ লগে লগে কিমান মানুহে কাম পালে নতুন প্ৰফেশ্যন খুলিল নতুন ইকনমি এটা হ'ল চ' চিমিলাৰলি এতিয়া এন এফ টি আৰু ব্লকচেইন লৈ পেলাই এটা নতুন ৰেভলিউশ্যন এটাই ক'ব পৰা যায়
আগতে আপনার ওয়েববান আছিল বহুতে ওয়েববান সবাই কম নাপায় ওয়েববান সেই সময় আছিল 1990s যেটা আপনি ইন্টারনেটত খালি চাব পারে হ্যাঁ আপনি একো তাত লিখিব নোৱাৰে লাইক কৰিব নোৱাৰে কমেন্ট দিব নোৱাৰে খালি নিউজ পেপাৰ নিচিনা চাব পাৰে সো ওয়েববান ৱাজ ৰিড অনলি খালি পঢ়িব পাৰে ৱেবটো আপোনাৰ আহিল যেতিয়া আপুনি লিখিব পাৰা হ'ল জাভাস্ক্ৰিপ্ট বুলি এটা টেকনলজি আছে গোটেই সবাই জানে জাভাস্ক্ৰিপ্ট অহাৰ লগে লগে আপুনি ইণ্টাৰনেটত লিখিব পাৰে তাৰমানে কি হ'ল আপুনি এতিয়া কমেণ্ট দিব পাৰে লাইক কৰিব পাৰে আপোনাৰ গুগল আহিল এমাজন আহিল বহুতখিনি এনেকুৱা কোম্পানী আহি গ'ল যোনটোৱে ফেচবুক আহিল এইবোৰ সব ৱেব টু কোম্পানীজ তাৰমানে আপোনাৰ ৱেব টুত হ'ল ৰিড এণ্ড ৰাইট আপুনি এতিয়া লিখিব পাৰে পঢ়িব পাৰে ৱেব থ্ৰীত অ'নাৰশ্বিপ আহিছে মেইন বস্তু অ'নাৰশ্বিপ এতিয়া আপুনি ডিজিটেল এছেটবোৰ অ'ন কৰিব পাৰে ৱেব থ্ৰী সেইকাৰণে এতিয়া অ'ন ৰিড ৰাইট আৰু অ'ন এইটোৱে মেইন বস্তু সেইকাৰণে ডাঙৰ মুভমেণ্টটো আমাৰ ৱেব থ্ৰী হ'ল আৰু ৱেব থ্ৰীৰ ভিতৰত এটা ছাবছেট হ'ল NFTs যোনটো বহুত ডিফাৰেণ্ট ডিফাৰেণ্ট পাৰ্পাছৰ কাৰণে ইউজ এতিয়া হ'ব বুলি আমি আশা কৰিছোঁ আৰু আমি ইয়াত মানে প্ৰথম ৱৰ্ল্ড NFT ডে চেলিব্ৰেট কৰিছোঁ আৰু এইটো চেলিব্ৰেট কৰি পেলাই আমি NFTৰ এটা জুই এটা জ্বলাব খুজিছোঁ যোনটো আমি হোপ কৰোঁ কি সবফালে যায় আৰু আমি আৰু এইটো এটা কমিউনিটি মিটআপো হিচাপো হৈছে আমি গম পাইছোঁ কি অসমত বহুত এনেকুৱা ৱেব থ্ৰী মানুহ আছে ডেভেলপাৰ আছে ফাউণ্ডাৰ আছে আৰ্টিষ্ট আছে এণ্টাৰপ্ৰেনিয়ৰ আছে এইবোৰ সব মানুহ একগোট হ'ব আজি আৰু আমি ফিউচাৰটো প্লেন কৰিম কি কি কৰিব পৰা যায় সেইবোৰ সব আমি ভাবিম আৰু ঠিক আছে মই কথাখিনি আপোনাৰ কথাখিনি মই বুজি পাইছোঁ কিন্তু আপোনাক একেবাৰে যদি মই সহজ সৰল ভাষাত কথাখিনি ক'বলৈ যাওঁ ধৰক মই এজন আৰ্টিষ্ট মই এজন চিত্ৰকাৰ মই ছবি আঁকো সেই ছবিখন মই বিক্ৰী কৰিব বিচাৰিছোঁ গতিকে মই বিক্ৰী কৰাৰ কাৰণে মোৰ চ'ৰ্চটো হৈছে NFT গতিকে NFTত মই কি ধৰণে নিজৰ একাউণ্টটো তাত কৰি ল'ম বা NFTত মানে ফাৰ্ষ্ট প্ৰচেছটো কেনেকুৱা হ'ব কিটোৰ পৰা আমি কেনেকৈ আমাৰ আৰম্ভণি কৰোঁ পৰা কেনেকৈ কৰিম চ' NFT আপোনাৰ এটা প্লেটফৰ্ম হিচাপে ভাবিব পাৰে প্ৰথম বস্তু আপুনি এটা ডিজিটেল ৱালেট এটা খুলিব লাগিব ডিজিটেল ৱালেট আপুনি এতিয়া কিছুমান সপায় ক্ৰিপ্ট' কাৰেঞ্চিৰ নাম শুনিছে বিটকইন বা ইথেৰিয়াম ঠিক আছে এনেকুৱা কিছুমান ব্লকচেইন আছে যোনটোৱে আপোনাক ৱালেট খুলিব দিয়ে NFTৰ কাৰণে সবতছে প্ৰথম ইথেৰিয়াম বুলি আহিছিল আমি অসমত এতিয়া ৱেব থ্ৰী আছে আমাৰ এটা কমিউনিটি আছে ইহঁতি ইয়াত ইথেৰিয়ামৰ লগত কাম কৰে তেজছৰ লগত কাম কৰে এলগোৰাণ্ডৰ লগত কাম কৰে কছমছৰ লগত কাম কৰে বেলেগ বেলেগ ব্লকচেইন আছে আপুনি এটা ব্লকচেইন চুজ কৰক যোনটো আপোনাৰ এপিল কৰে এইটো সবৰ পাৰ্চনেল চইচ বুলি ক'ব পাৰিম আপুনি যেনেকৈ ফেচবুকো কৰিব পাৰে হাইফাইভো কৰিব পাৰে বেলেগ বেলেগ প্লেটফৰ্ম আছেতো সেনেকুৱা এটা প্লেটফৰ্ম এটা চুজ কৰি পেলাই ৱালেট এটা ডাউনলোড কৰিব লাগিব ৱালেট ডাউনলোড কৰাৰ পিছত আৰ্টটো ক্ৰিয়েট কৰিব আৰু ৱালেটৰ থ্ৰুৱেদি আপুনি আপলোড কৰিব পাৰে যি বস্তু আপুনি ৱালেটৰ থ্ৰুৱেদি আপলোড কৰে সেইটো ডাইৰেক্টলি কানেক্ট হৈ যায় এনেই ইমান কমপ্লিকেটেড বস্তু নহয় খালি সেই ৱালেটটো অ'পেন কৰা সবতছে মেইন বস্তু একদম ফাৰ্ষ্ট থিং একো এপ নাই হা মানে সেই ৱালেটটো আপোনাৰ এপ সেই ৱালেটটো লৈ পেলাই আপুনি যেনেকৈ কি হয় এনেকৈ ভাবক আপুনি আপুনি বহুতখিনি এপছ আপোনাৰ ফোনত আছে হপায় আজি ঠিক আছে সেই ফোনবোৰ আপুনি ফোনৰ এপত যেতিয়া সোমায় আপুনি সদায় গুগল বা ফেচবুকেদি লগ ইন কৰে এতিয়া ৱেব থ্ৰীত কি হয় লগ ইনবোৰ আপোনাৰ এপৰ সেই ৱালেটৰ থ্ৰুৱেদি হয় সেই ৱালেটটো আপোনাৰ আইডেণ্টিটি বনি যায় মই যেতিয়া মোৰ যিকোনো বস্তু এটা মই আৰ্ট এখন বেচিম তাত মানে প্ৰফিটটো কেনেকুৱা যিগৰাকী মেইন কিয়টৰ থাকিব মেইন কিয়টৰ প্ৰফিটটো মানে আনতকৈ ধৰক এতিয়া মই ৱালেক্সত এটা সামগ্ৰী এটা বিকিছোঁ তাত মোৰ প্ৰফিটটো এবাৰেই মোৰ প্ৰফিট হৈছে বা NFTত যেতিয়া মই বিকিম প্ৰফিটটো এবাৰেই হ'ব নে পাছতো মোৰ সেই প্ৰফিটটো যিমানবাৰ বিক্ৰী যাব সিমানবাৰ প্ৰফিট হৈ থাকিব অ'কে এইটো আনচাৰটো অলপ কমপ্লিকেটেড পিছে মই চিম্পল কৰিব চেষ্টা কৰিম এতিয়া কি হয় NFTত এটা বস্তু চলে যোনটো স্মাৰ্ট কণ্ট্ৰেক্ট বুলি কয় এটা বস্তু হ'ল আমিতো কণ্ট্ৰেক্ট জানে ঘৰ যেতিয়া লয় বা গাড়ী কণ্ট্ৰেক্ট জানে এতিয়া স্মাৰ্ট কণ্ট্ৰেক্টটো কি হয় এইটো ইণ্টাৰনেটত চলে আৰু অট'মেটিকলি চলে তাত মানে হিউমেন ইণ্টাৰফেৰেঞ্চ নাই আৰু সেইটো কোড হৈ যায় ঠিক আছে এতিয়া স্মাৰ্ট কণ্ট্ৰেক্টত যদি যি যি কণ্ডিশ্যন আপুনি দিয়ে কি এভৰি টাইম মোৰ NFT কোনোবাই কিনে মই এটা শ্বেয়াৰ প্ৰফিটত পাম সেই চিষ্টেমটো যদি বনোৱা যায় স্মাৰ্ট কণ্ট্ৰেক্ট আৰু এইবোৰ আপুনি বনাব নালাগে সেইটো ক্লিক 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 বাটন কিছুমান থাকে নম্বৰ কিছুমান আপুনি তাত ফিল কৰিব লাগিব মোক 10% লাগে নে 2% লাগে প্ৰফিট আৰু সেইটো হিচাপে আপুনি আপুনি মানে ৱালেটৰ পইচাটো পাই থাকিব তো যোনে আপোনাৰ NFT কিনে সেই পইচাটো ডাইৰেক্টলি আপোনাৰ ৱালেটত আহিব মেইন কথা সেইটো এনেকুৱাও হ'ব পাৰে কি কোনোবাই আপোনাৰ ৰুপি দি পেলাইও NFT কিনিব পাৰে এইটো নিয়ম নাই মই যেনিবা মোৰ ফিজিকেল আৰ্ট পিচ এটা বেচিছোঁ সেইটো কাৰণে মই UPIত পইচা পাইছোঁ পিছে মই খালি NFTটো সিহঁতক ট্ৰান্সফাৰ কৰি দিছোঁ কিন্তু আৰু এটা কথা NFTত এতিয়া কি কি আমি কি কি বস্তু বেচিব পাৰিম ধৰক মোৰ মই যি যি ইচ্ছা আছে আৰ্টখন আমি গম পালোঁ আপোনাৰ ডিজিটেল আৰ্ট যদি আমি বেচিব পাৰোঁ বা ফিজিকেল আৰ্টবিলাকো বিকিব পাৰি নে পাৰি একো লিমিট নাই NFTত একো লিমিট নাই আপুনি তাৰ ভিতৰত কি বেচিব পাৰে
এন এফ টি ডিজিটেল আৰ্টৰ কাৰণে বেছি ভাল, পিছে ফিজিকেল আৰ্ট যেন আপুনি নোৱাৰে সেনেকুৱা কথা একদম নহয়। এন এফ টিত কি হয়, যেনেকৈ পেনড্ৰাইভত আপুনি বহুতখিনি ফাইল সোমাব পাৰে, এন এফ টিত আপুনি এটাই ফাইল সোমাব পাৰে। বেলেগ বেলেগ এন এফ টি টাইপ আছে, মানে তাত বেলেগ বেলেগ নম্বৰৰ ফাইলছো আহিব পাৰে, সেনেকুৱা কথা নাই। পিছে আপুনি যোনটো ফাইল বেচিব খুজিছে সেই ফাইলটো আপুনি সোমালে। এতিয়া ফাইল যদি আপুনি চাব যায়, জে পেগ হ'ব পাৰে, এম পি ফ'ৰ হ'ব পাৰে, যিকোনো ফাইল হ'ব পাৰে, একো লিমিট নাই। আপুনি সেইটো এন এফ টিৰ ভিতৰত সোমালে আৰু এন এফ টিটো আপুনি মিণ্ট কৰিব লাগে, আমি মিণ্ট বুলি কওঁ, হাঁ মিণ্ট মানে সেইটো মানে ফাইনেল হৈ গ'ল আৰু। মিণ্ট কৰাৰ পিছত আপুনি সেইটো বদলাব নোৱাৰে একো তাত। মানুহ এতিয়া গৈ পেলাই মোক যদি বিচাৰে, সিহঁতি এলবামটো চাব পাৰে, সিহঁতি মাষ্টাৰ কাৰ্ড বা ক্ৰিপ্টো কাৰেঞ্চি যি দি সেই বস্তুটো কিনিব পাৰে। এতিয়া তাকতো ফিজিকেল প্ৰিণ্টিংটো লাগে, হাঁ ডিজিটেলটোতো নালাগে, হাঁ সি তেতিয়া মোৰ এন এফ টিটো কিনাৰ লগে লগে এটা তাৰ ইমেইল যাব, ইমেইলত ক'ব কি আপুনি কংগ্ৰেচুলেশ্যনছ, এইটো আপুনি নিউ বায়াৰ, আপোনাৰ কোনটো এড্ৰেছত পঠাব লাগে আপুনি মোক জনাওক, মই পঠাই দিম। সেইটো এটা ছিষ্টেম হ'ল। যদি আপোনাৰ ফটোগ্ৰাফ এটা বেছি যায় যোনটো খালী ডিজিটেলি, তেতিয়া সেই বস্তুটো অট'মেটিকলি তেওঁ তাত আহি গ'ল, আৰু একো কৰিব দৰকাৰ নাই। এতিয়া মই যদি অকণমান ভাৰতৰ কথা সুধোঁ, এতিয়া আমাৰ আপোনাৰ হাতত কিবা এনেকুৱা ডাটা আছে নেকি, কিমান মানুহে এতিয়া এন এফ টিত তেওঁলোক সংলগ্ন হৈ আছে, এন এফ টিত বিজনেছ কৰি আছে? মানে এন এফ টিতো বহুত মানুহ বিজনেছ কৰি আছে, হাঁ এন এফ টি আপোনাৰ যদি মাৰ্কেট প্লেচ চাওঁ, এন এফ টি দুটা ইউজ কেছ আপুনি ভাবিব পাৰে, হাঁ এটা এন এফ টি আপুনি বেচিবৰ কাৰণে আৰু এটা এন এফ টি আপুনি ৰেকৰ্ড কিপিঙৰ কাৰণে। তেনেকৈ মই এতিয়া প্ৰজেক্ট এটাত কাম কৰি আছোঁ য'ত আমি এইটো চেষ্টা কৰিব খুজিছোঁ কি আমি মানে ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী যেন আছে, বহুত ডাঙৰ ডাঙৰ ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী থাকে, এই কোম্পানীবোৰে যেতিয়া পুৰা বহুত ফাৰ্মাৰক লৈ পেলাই এটা পুৰা ফচল ওলায়, সেইটো আমি কেনেকৈ ষ্টেম্প কৰিব পাৰোঁ ব্লক চেইনত, সেইটো এন এফ টি বেক এণ্ডত ইউজ হ'ব, কোনোৱে সেই এন এফ টিটো নিকিনে। ব্লক চেইন বুলি কৈছে, অকণমান ব্লক চেইন বস্তুটো অকণমান বুজাই দিয়ক একেবাৰে সহজকৈ। ব্লক চেইন মানে খাতা এটা, এটা তাত মানে এণ্ট্ৰি আৰু এক্সিট থাকে, ক্ৰেডিট আৰু ডেবিট থাকে। এতিয়া কি হয়, আপুনি খাতাটো মানুহে ডিলিটো কৰিব পাৰে, ব্লক চেইনত ডিলিট কৰিব নোৱাৰে, ঠিক আছে? আৰু ব্লক চেইনটো মানে এটা এনেকুৱা লিষ্ট এটা থাকে যোনটো সদায় সদায় ইণ্টাৰনেটত চলিয়ে থাকে। মানে একদম চিম্পল ভাষা যদি ক'ব যাওঁ, ডিজিটেল খাতা, ডিজিটেল খাতা হয়। মই বিকিছোঁ আপুনিও দেখি পাব, আপুনি যিটো বিকিছে সেইটো মই দেখা পাম, মানে যিমানখিনি চেইনত থাকিব চবেই দেখা পাই থাকে। একদম 100% ঠিকেই কৈছোঁ, একদম ঠিক কৈছে, লুকোৱা কথা নাই তাত। হাঁ বহুত মানুহে ভাবে কি ব্লক চেইন ক্ৰাইমৰ কাৰণে ইউজ হয়, হাঁ সেইটো একদম মানে ক্ৰাইমৰ কাৰণে চব বস্তু ইউজ হয়, কেশ্বো ইউজ হয়, হাঁ এনেকুৱা বস্তু সেইটো নকওঁ মই। পিছে ব্লক চেইনত ক্ৰাইম কৰা মানে অলপ ষ্টুপিড কথা, হাঁ বিকজ ব্লক চেইনত ক্ৰাইম কৰা মানে আপোনাৰ সদায় ৰেকৰ্ডটো চবেই চাব পাৰিব। আৰু সেইকাৰণে আই থিংক অহা বছৰ মানে এতিয়ালৈকে গভৰ্ণমেণ্টে 10,000 কোটি টকাৰ ক্ৰিপ্ট' কাৰেঞ্চি ধৰিছে নেকি ক্ৰিমিনেলিজৰ পৰা, ইমান ডাঙৰ মানে আৰু ক'তো ক্ৰাইমত ইমান ধৰা নাই, কিয়কি গভৰ্ণমেণ্টে ডাইৰেক্টলি পুৰা লিষ্টত চাই চাই কোনে কি ক্ৰাইম কৰিছে ধৰি ধৰি তেলত সোমাই দিব পাৰে। চ' সেইকাৰণে মানে খুব ছিকিয়'ৰ, ট্ৰান্সপেৰেণ্ট বুলি ক'ব পাৰে, যে ছিকিয়'ৰ ট্ৰান্সপেৰেণ্ট। অঁ আমাৰ অসমতেই হওক বা আপোনালোকে আজি যিহেতু পালন কৰিছে এই বিশেষ দিনটো, গতিকে ক'ৰবাত নহয় ক'ৰবাত গোটেই বিষয়টো ক'ৰবাত প্ৰচাৰ বা প্ৰসাৰ বা আজিও সেই কথাখিনি বহুত ইমানখিনি ডিজিটেল হোৱাৰ পাছতো এই ধৰণৰ এন এফ টিৰ কথা বা ক্ৰিপ্ট' কাৰেঞ্চিৰ কথা বহুতে নাজানে বা এৱাৰ নহয়, কাৰণটো কি বুলি ভাবে আপোনালোকে? বেড পাব্লিক ৰিলেশ্যনছ, হাঁ মানে মানুহে ক্ৰিপ্ট' কাৰেঞ্চি বা ব্লক চেইন যেতিয়া শুনে সিহঁতি প্ৰথমতে চব ব্লক বিটকইনৰ কথা ভাবে, হাঁ আৰু ভাবে কি বিটকইনটো ক্ৰিমিনেলে ইউজ কৰে, সেইকাৰণে মানুহে নুচুৱে। হাঁ আৰু এইটো কথা আছে কি মানুহে যি বস্তু বুজি নাপায় সেইটো মানুহে নোসোমায় বেছি, এই দুটা কাৰণ আছে। এতিয়া বুজি নাপায় কাৰণে মানুহে তাত সোমোৱা নাই, তাত যেতিয়া এটা প্ৰফিট আছে সেই প্ৰফিটটো মানুহে গম পোৱা নাই, এতিয়ালৈকে গম পোৱা নাই। যি বস্তু মানুহে যেতিয়া প্ৰফিটটো বনোৱা ষ্টাৰ্ট হ'ব তেতিয়া সৰু সৰুৱে মানুহ সোমোৱা ষ্টাৰ্ট কৰিব। আৰু সেইটোৱে বস্তু, মই মানে এই ইণ্ডাষ্ট্ৰিটো 2017ৰ পৰা আছোঁ, 2017ত মানে ইমান মানুহ নাছিল ৱেব থ্ৰীত, মানে অসমতো কিমান 10-15টামান মানুহ থাকিব যোনে ব্লক চেইনৰ বিষয়ে জানে আৰু কথা পাতিব পাৰে, ঠিক আছে? এতিয়াতো মানে হাজাৰত হ'ব। চ' কমিউনিটিটো গ্ৰ' কৰি আছে, চবফালে হৈ হৈয়ে গ্ৰ' কৰি আছে, সেইটো কথা নহয়। হাঁ আৰু মানে কি হৈছে, মেইন ষ্ট্ৰীমত সেনেকৈ অহা নাই, পিছে সেইটো সঁচা নহয়। আপুনি যদি এতিয়া CNN IBN নিউজ চেনেল খোলে বহুতখিনি দেখে, ফাইনেন্স নিউজ চেনেলত আজিকালি বিটকইন ইথেৰিয়ামৰ প্ৰাইচো ফ্লেশ কৰা যায়। মেইন ৰিজন বেড পি আৰ আৰু মিছকনচেপশ্যন, এই দুটা আমি এতিয়া ফাইট কৰিব চেষ্টা কৰিছোঁ। হোপফুলি যেনেকৈ যেনেকৈ এইটো ফাইট কৰা ষ্টাৰ্ট হৈ যায়, হাঁ মানুহৰ অলপ মাইণ্ডটো চেঞ্জ হৈ যায় আৰু প্ৰফিট মটিভটো দেখা পায়, গম পাইছোঁ কি ইয়াত স্ক'প বহুত। আন যিসমূহ ডিজিটেল মাৰ্কেট প্লেচ আছে তাতকৈ এন এফ টিটো কি ধৰণে পৃথক, অকণমান কি ধৰণে পৃথকতা আছে এন এফ টিত আন ডিজিটেল মাৰ্কেট প্লেচতকৈ? এতিয়া মানে বাকী যোনকেইটা মাৰ্কেট প্লেচ আপোনাৰ ব্লক চেইনত চলে সেইকেইটা মাৰ্কেট প্লেচ আপোনাৰ অ'নাৰশ্বিপ আপোনাক দিব পাৰে ডিজিটেল বস্তুৰ,
আপনি এনেকৈ ভাবিব পাৰে কি আজি লগ মানে দহ বছৰৰ আগত আপোনাৰ অনাৰশ্বিপ দুটা বস্তুতে আছিলে, আপোনাৰ টেঞ্জেবল এছেট বুলি কয়, হা, তাৰমানে ঘৰ, মাটি, হা, চকী এটা, সেইবোৰ টেঞ্জেবল, হাতেদি চুব পাৰে, বা ইনটেঞ্জেবল আপোনাৰ এছেট থাকে। ইনটেঞ্জেবল মানে ইণ্টেলেকচুৱেল প্ৰপাৰ্টি, ট্ৰেডমাৰ্ক, কপিৰাইট, পেটেণ্ট, এইবোৰ। এটা থাৰ্ড কেটেগৰি এটা খুলি গৈছে, ডিজিটেল এছেট। এই কেটেগৰিটো আগতে নাছিলে, সেইকাৰণে চব যি আপুনি চাই এটা ডিজিটেল এছেট একফালে আৰু বাকী চব এছেট বেলেগ ফালে। সেই ডিজিটেল এছেট এতিয়া বস্তুটো পুৰা স্প্ৰেড হোৱা নাই, মানুহে ভালছে বুজি পোৱা নাই কি ডিজিটেল বস্তু এটা কিনিবও পাৰে। আপুনিতো ফটো তুলি পেলাই পঞ্চাছবাৰ কপি কৰি দিব পাৰে। পিছে এতিয়া আপুনি এটা ভাল এক্সাম্পল টুইটাৰ চবে চিনি পায়, এক্স বুলি কয় এতিয়া, হা, টুইটাৰৰ যোনটো মেইন ফাউণ্ডাৰ আছিল তাৰ নাম জেক ডৰ্চি। জেক ডৰ্চিয়ে তাৰ ফাৰ্ষ্ট টুইটটো মানে NFT বনাই পেলাই বেচি দিছে, হা, বহুত কোটি কোটি টকা পালে সেইটো কাৰণে। কিয়? মানুহে হিষ্ট্ৰী ভাল পায়। এতিয়া সেইটো মানুহে গম পাইছে কি এইটো প্ৰথম টুইট আৰু সি প্ৰথম টুইটাৰ, চব প্ৰথম টুইট কৰা মানুহ ইয়ে জেক ডৰ্চি, সিয়ে নিজে বনাইছে বস্তুটো। চ' সেইকাৰণে তাৰ কাৰণে ভেল্যু বহুত। কথা মোৰ মনত আহি আছে, বস্তুটো সুধিব বিচাৰিছোঁ, ধৰক মই ফটো এখন, ডিজিটেল ফটো এখন মই আৰ্ট কৰিলোঁ, ফটোখন মই NFT দি দিলোঁ, তাৰপাছত যিয়ে কিনিব, কিনাৰ পাছত যিটো মানি যিটো আহিব, সেইটো মই উইথড্ৰ কেনেকৈ কৰিম? অ'কে, আপুনি এক্সচেঞ্জ বুলি যেন ক'লোঁ, ইণ্ডিয়াত মানে তিনিটা চাৰিটা ডাঙৰ এক্সচেঞ্জ আছে। এক্সচেঞ্জ আপোনাৰ প্ৰথমতে আপুনি এক্সচেঞ্জ সপাই শুনিছে বম্বে ষ্টক এক্সচেঞ্জ, নেশ্যনেল ষ্টক এক্সচেঞ্জ, BSE NSE, য'ত আপোনাৰ ষ্টক এক্সচেঞ্জ হয়, আপুনি সেনেকৈয়ে ভাবিব পাৰে। তাত মানে এক্সচেঞ্জত কি হয়, আপুনি পইচা দিয়ে ষ্টক পায়। আপোনাৰ যোনটো ক্ৰিপ্টো এক্সচেঞ্জ থাকে, WazirX বুলি আছে, CoinDCX বুলি আছে, CoinSwitch, Kuber বুলি আছে, এনেকুৱা তিনিটা চাৰিটা আছে। এই এক্সচেঞ্জত আপুনি গৈ পেলাই পইচা দিব পাৰে আৰু আপুনি ডিজিটেল এছেট কিনিব পাৰে। পিছে আপুনি ডিজিটেল এছেটো দিব পাৰে আৰু আপুনি পইচা পায়, হা। এইটো পুৰা ৰেগুলেটেড বস্তু হয়, ইন দ্য চেন্স এতিয়া মানে আপোনাৰ পৰা KYC পুৰা ভালছে কৰিব লাগিব, খালি বেংক একাউণ্টেদি পইচা টচা যায়, আপোনাৰ টেক্স পুৰা তাত আপুনি ভৰিব লাগিব, সেইবোৰ চব মানে ফুংফাং নাই তাত, হা। পিছে এইটো আপোনাৰ অন ৰেম্প বুলি কওঁ আমি, অন ৰেম্প আৰু অফ ৰেম্প, তাৰমানে আপুনি পইচা দি পেলাই ডিজিটেল এছেট কিনিব পাৰে আৰু পইচা ডিজিটেল এছেট দি পেলাই পইচা ওলাব পাৰে। চ' সেনেকৈ আপোনাৰ মেইন। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইতিমধ্যে বহুখিনি কথা কৈছে যে NFTৰ বিষয়ে হয়তো বহুতেই নাজানে, বহুত যুৱক যুৱতী তেওঁলোকে ডিজিটেল মাধ্যমত কাম কৰিছে আছে যদিও NFTৰ কথা নাজানে, আৰু আজিৰ এই অনুষ্ঠানৰ জৰিয়তে আমি একেবাৰে সহজ সৰল ভাষাত কি ধৰণে তেওঁলোকে ডিজিটেল মাধ্যমত টকা তেওঁলোকে উপাৰ্জন কৰিব পাৰিব বা ইয়াৰ জৰিয়তে তেওঁলোকে কি ধৰণে স্বাৱলম্বিতাৰ পথ তেওঁলোকে উলিয়াই ল'ব পাৰিব সেই কথাখিনি আমি অকণমান আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ। আৰু এই অনুষ্ঠানৰ জৰিয়তে আৰু বহু কথা আছে, সেই কথাখিনি পাতিম, কিন্তু তাৰ পূৰ্বে লৈছোঁ এটা বাণিজ্যিক বিৰতি। প্ৰিয় দৰ্শক, আজিৰ এই অনুষ্ঠানৰ জৰিয়তে যিহেতু আমি NFTৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰি আছোঁ আৰু ইতিমধ্যেই আমি কথা পাতিলোঁ কি হয়নো NFT, আৰু বহুখিনি কথা হয়তো আপোনালোকে জানিলে বা বহুখিনি কথা বুজিলে, কিন্তু ইয়াৰ পাছতে আৰু কিছু যুৱতী আছে, তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিছোঁ। কিছু তেওঁলোকে এই ধৰণে সামগ্ৰী তেওঁলোকে নিজে প্ৰস্তুত কৰে আৰু এই সামগ্ৰীসমূহ তেওঁলোকে অনলাইনৰ জৰিয়তে তেওঁলোকে বিক্ৰী কৰে, তেওঁলোকে বিভিন্ন ছাইটত তেওঁলোকে এইসমূহ সামগ্ৰী ফটো তেওঁলোকে আপলোড কৰে, ফটো আপলোড কৰি ইয়াৰ এটা দাম নিৰ্ধাৰণ কৰি তেওঁলোকে বিক্ৰী কৰি আছে। কি সামগ্ৰী তেওঁলোকে বনায় অকণমান মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছোঁ। আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম বৈশালী চমুৱা আৰু মোৰ ক্ৰাফ্ট শ্বপৰ নাম টুডলছ ক্ৰাফ্ট। গতিকে ফাৰ্ষ্টতে আচলতে টুডলছ ক্ৰাফ্ট নামটো কেনেকৈ আহিলে, টুডলছ ক্ৰাফ্ট আচলতে আমি ষ্টাৰ্ট কৰিছিলোঁ লকডাউনৰ সময়তে, মই আৰু মোৰ কাজিনে ষ্টাৰ্ট কৰিছিলোঁ, গতিকে টু এডাল্টছ মিলি পেলাই টুডলছ ক্ৰাফ্ট হৈছে। আৰু ইয়াত এষাৰ কথা আছে যে জেক অফ অল ট্ৰেডছ ইজ আ মাষ্টাৰ অফ নান বাট ইজ অলৱেজ আ বেটাৰ দেন আ মাষ্টাৰ অফ ওৱান। গতিকে মই ক'ব খুজিছোঁ এইটো এই কথাষাৰেৰে, আচলতে মই এটা পাৰ্টিকুলাৰ ক্ৰাফ্টৰ লগত জড়িত নহয়, মই বেলেগ বেলেগ ধৰণৰ বস্তু বনাওঁ, যেনেকৈ আপোনালোকে ইয়াতে দেখিব পাৰিব এইখিনি হৈছে ক্ৰোচে, যোনটো আমি অসমীয়াত কুৰ্চা বুলি কওঁ, হয়, এইখিনি কুৰ্চা কাম হৈছে ইয়াত। এইবোৰ হৈছে কইন পাৰ্চ, মানে কইনছ বিচাৰি থাকোঁতে আমাৰ বহুত প্ৰব্লেম হয় বেগছত, খুচুৰা পইচা ইয়াত ভৰাই থৈ দিব পাৰে বা বেগৰ ছাইডত মানে এইটো এনেকৈ ওলমাই ল'ব পাৰে, হয়। আজি আপোনালোকে NFTৰ এয়া এক্সিবিশ্যনত আহিছে, অকণমান আপোনালোকে NFTৰ বিষয়ে কিবা গম পাইছেনে, NFT কেনেকুৱা কি হ'ব, কিবা আপোনালোকক বুজাইছেনে NFTৰ কথা? এতিয়ালৈকে ইমান ভালকৈ গম পোৱা নাই, কিন্তু শুনিছোঁ NFTৰ কথা, যে এইটো এটা প্লেটফৰ্ম হয় য'ত আমি নিজৰ প্ৰতিভা দি মানে যেনেকৈ আমি ইনষ্টাগ্ৰামত বস্তু আপলোড কৰি পেলাই
অর্ডার্স পাও এন এফ টি তো আমি কৰিব পাৰো, সেল কৰিব পাৰো। এইখানে মই আসলে গোটেই কথাখিনি এওঁলোকৰ সৈতে এইখানে কথা পাতিছো, কারণ এই যখন এক্সিবিশন আছে এন এফ টির যখন এক্সিবিশন, এই এক্সিবিশন আজি তেওঁলোক আহিছে কিন্তু তেওঁলোকে এন এফ টির কথা ইমানখিনি তেওঁলোকৰ এতিয়াও জ্ঞান হোৱা নাই। তেওঁলোকে ইনষ্টাগ্রাম হোক বা ফেসবুক হোক অন্যান্য তেওঁলোকে মার্কেট প্লেসত এইসমূহ সামগ্রী বিক্রি করেছে। এই সামগ্রী বা এই যখন মাস্ক যখন আছে, এই মাস্কখন যেটা আপনি বিক্রি করে অনলাইনত বা যেটা আপনি ফেসবুকে হোক ইনষ্টাগ্রামত হোক, কিমান টাকা এখন মাস্ক আপনি বিক্রি করে? স্টার্টিং প্রাইস 100 পৰা স্টার্ট হয় আর এই কাস্টমাইজ লগত ডিপেন্ড, তোমার ডিজাইনটো যেনেকা উপর তার উপর 100 to 150 বা 200। আপনাকে ইনষ্টাগ্রাম বা ফেসবুকত যিমানখিনি বিক্রি করে হয়তো এন এফ টির কথা এতিয়ালৈকে আপনাদের জানা হওয়া নাই, ইয়ার এই যে 100 টাকাত আপনাদের বিক্রি করেছে, যদি এন এফ টির বিক্রি করে এই যখন মাস্ক, এই মাংস যদি 1000 টাকা আপনাদের লাভ করব, এটা নিশ্চয় আপনাদের মনটা ভাল লাগবে? নিশ্চয় ভাল লাগবে। কিমান দিনের পর এই সামগ্রী সমূহ বনায় মই মানে কলেজের দিনের পর মানে ইন্টারেস্টেড হয় মানে সুর সুরা বনাই পিনি মানে নিজের ক্লাসমেটক বেচিছিল আর এটা মানে ফাইনালি মই লকডাউনের পর এইবিল ভালকে করে আসছো। হস্তনির্মিত যিসমূহ সা সঁজুলি আছে তেওঁলোকে তাত নির্মাণ কৰিছে আৰু তেওঁলোকে অনলাইনৰ মাধ্যমত বিক্ৰী কৰি আছে। কিন্তু আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আমি এন এফ টিৰ বিষয়ে অকণমান জনাবলৈ চেষ্টা কৰিছোঁ, কি ধৰণে এই সামগ্ৰীসমূহ তেওঁলোকে অনলাইন বা ডিজিটেল মাধ্যমত বিক্ৰী কৰিব পাৰিব আৰু তাৰপৰা তেওঁলোকে কি ধৰণে দুগুণ তিনিগুণ তেওঁলোকে টকা উপাৰ্জন কৰিব পাৰিব, সেই কথাখিনি আমি জনাবলৈ চেষ্টা কৰিলোঁ। আৰু ইতিমধ্যেই যিগৰাকী কো ফাউণ্ডাৰ, সেই কো ফাউণ্ডাৰগৰাকীয়ে খুব সুন্দৰকৈ আমাক কথাখিনি বিৱৰণ দি ক'লে যে কি ধৰণে এন এফ টি বৰ্তমান বিভিন্ন লোকে নাজানে বা বিভিন্ন লোকে গম পাইছে যদিও তাক কি ধৰণে ব্যৱহাৰ কৰিব লাগে বা উচিত প্ৰশিক্ষণৰ বাবেই এই যিটো এন এফ টিৰ দ্বাৰা বা যুৱক যুৱতীসকলে কৰ্মসংস্থাপন হ'ব পাৰিব বা ডিজিটেল আৰ্ট যিসকলে কৰে তেওঁলোকে এতিয়ালৈকে হয়তো তেওঁলোকে সেই প্লেটফৰ্মটো তেওঁলোকে পোৱা নাই, যাৰ বাবে তেওঁলোকে আজিলৈকে সেই কথাখিনি গম পোৱা নাই। গতিকে আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আমি যিমানখিনি পাৰোঁ এন এফ টিৰ বিষয়ে আমাৰ এই আধা ঘণ্টাৰ ভিতৰত আপোনালোকক অকণমান জনাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আপোনালোকে কিছু পৰিমাণে হ'লেও আপোনালোকৰ সহায় হ'ব আৰু তাৰপৰা আপোনালোকে অনাগত সময়ত এন এফ টিৰ জৰিয়তে আপোনালোকেও স্বাৱলম্বীৰ এটা পথ আপোনালোকে বাছি ল'ব পাৰিব।